হয় পিয়াঁজৰ পিছত এইবিলি নহৰুয়ে জ্বলাকো খোৱা হৈছে সৰ্বসাধাৰণ ৰাইজক বজাৰলৈ যদি কোনোবাই গৈ মাছ বা মাংস কিনিব বিচাৰে তেনেহ'লে এই চবাৰ চিন্তা কৰিব লাগে নহৰু কিনিব নে নাই কাৰণ নহৰু বৰ্তমান প্ৰতি কেজি নহৰু চাৰিশতকৈ অধিক দৰত কিনিব লগা হৈছে মই বৰ্তমান উপস্থিত আছোঁ পশ্চিমবংগৰ বাৰবিচাৰ আৰু বাৰবিছাৰ পাইকাৰী বজাৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু পাইকাৰী পাইকাৰী বজাৰত আমি চাম যে আচলতে নহৰুৰ দাম কিমান মই আমাৰ সহযোগীক অনুৰোধ জনাইছোঁ পাইকাৰী বজাৰৰ নহৰু আমি আপোনালোকক দেখুৱাবলৈ আমি যত্ন কৰিছোঁ ইয়াতে ইয়াতে মালিক আছে দোকানৰ মালিকৰ লগত আমি কথা পাতিম তাৰ আগতে আমি দোকানখন আগত দেখুৱাবলৈ আমি যত্ন কৰিছোঁ ইয়াতে চাওক কিমান নহৰু ইয়াতে ৰাখি দিয়া হৈছে এই নহৰুসমূহ কিন্তু বেছি নহৰু বেছিভাগ নহৰুৱে পশ্চিমবংগৰ পৰা অসমলৈ ৰপ্তানি কৰা হয় অৰ্থাৎ অসমৰ পৰা আমদানি কৰি লৈ যায় কিমান দৰত ইহঁতে বিক্ৰী কৰে আর বর্তমান কি দর সেইখিনি কথা আমি জানিবলে চেষ্টা করি আমি কথা পাতিব বিচারিম দোকানের লগত দাদা নমস্কার নমস্কার দাদা ধন্যবাদ যারা আমার নাম প্রশান্ত সাহা তো আমাদের এখানে রসুন পাইকারি হোলসেল বিক্রি হয় তো ছোটটা আছে দুইশো টাকা কিলো এবং বড়টা আছে দুইশো চল্লিশ টাকা কিলো যেহেতু এগুলো নতুন রসুন কাঁচা রসুন এক সপ্তাহে আগে বাজার ছিল তিনশো টাকা আজকে বাজার হলো দুশো চল্লিশ টাকা হয়তো আমরা আশা করছি এক সপ্তাহ পরে এই রসুনই একশো আশি টাকা হবে বড়টা এবং দেড়শো টাকা হবে ছোটটা আদা বর্তমানে একশো টাকা আছে আমাদের এখানে লোকালটা আর মেঘালয় তিনসুকিয়া ডিব্রিগড় এগুলো সমস্ত যে সমস্ত আদা আসছে সেগুলো পঁচাত্তর টাকা আশি টাকা রেট আছে তাই কেজি পাকা বর্তমানে তিরিশ টাকা চল্লিশ টাকা কিলো আছে পাইকারি দর আলু আলু বারো টাকা তেরো টাকা কোয়ালিটির উপরে কোয়ালিটির উপরে মেনটেন করেই দামটা হয় পেঁয়াজ আছে কুড়ি টাকা বাইশ টাকা নিম্নতর পনেরো টাকা হ্যাঁ খুব ভালো হলে বাইশ টাকা তেইশ টাকা ধন্যবাদ ধন্যবাদ আমি কথা বলো দোকানৰ গৰাকীৰ লগতে দোকানৰ গৰাকীয়ে কিন্তু আমাক জানিবলৈ দিলে আচলতে যি নহৰু সেই নহৰুৰ বৰ্তমান বাৰবিচাত বজাৰ মূল্য হ'ল দুশ টকাৰ পৰা দুশ চল্লিছ টকা বা বিশ টকালৈকে ইহঁতে বিক্ৰী কৰে আৰু এই নহৰুসমূহ বেছিভাগ নহৰু কিন্তু অসমলৈ ৰপ্তানি কৰা হয় কিন্তু অসমত যদি আমি যাওঁ আমি নামনি অসমৰ কথাই কওঁ বা উজনি অসমৰ কথাই কওঁ প্ৰতিটো ঠাইতে কিন্তু দেখা গৈছে চাৰিশ টকাতকৈ ওপৰত এই নহৰু সৰ্বসাধাৰণে কিনি খাব লগা হৈছে অৰ্থাৎ যি যোগান বিভাগ আছে বা চৰকাৰখন আছে সেই চৰকাৰখনে কিন্তু যি মূল্যবৃদ্ধি বা অত্যাধিক সামগ্ৰী যি মূল্যবৃদ্ধি হৈছে নৃত্য সামগ্ৰীৰ সেয়া কিন্তু ৰোধ কৰিব পৰা নাই কিয় ৰোধ কৰিব পৰা নাই সেয়া কিন্তু সৰ্বসাধাৰণ ৰাইজৰ এতিয়া প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে